ভৃগুই প্রভুরা ও আথে বেথে নারায়ণে তুলিয়া ধরে কান্দি কান্দি নারায়ণে কহিবে লাগে না কান্দি কান্দি নারায়ণে কহিবে লাগে না ও কান্দি কান্দি নারায়ণে ও বুলিলা বসন বুলিলা বসন ক্ষমা করা গুরুদেব ধরিছু শরণ গুরু ক্ষমা করা তুমি মুক গুরুদেব ক্ষমা করা গুরুদেব হরি আর তুপনি রজালে ও তোমাক মে দেখিলো মহাভুল করিলো মই আর মহাভুল করিলো মনে বেজার পাইলু ক্ষমা করা তুমি মুক মহাভক্ত ভৃগুমুনি এই বৈকুণ্ঠপুরে প্রবেশ করে গম পোৱা নাছিল গম পোৱা নাছিল ক্ষমা কৰা গুরুদেব এই বৈকুণ্ঠপুরীত মহাভক্ত ভৃগুমুনিৰ পদাৰ্পণ ইয়াতকৈ সুখৰ কথা কি হ'ব পাৰে আৰু যে এই বৈকুণ্ঠপুরীত প্ৰৱেশ কৰিব মই এই কথা অকণো গম পোৱা নাই গুৰুদেৱ আজি দেখোন জয় বিজয়ো এই খবৰ দিয়া নাই আগতে কোন আহে কোন নাই মোক সকলো খবৰ দিয়ে মই সকলো ভুল মূৰ পাতি লৈছো গুৰুদেৱ আপুনিতো জানে মই এই বিশ্ব ব্ৰহ্মাণ্ডখনৰ পৰিচালনা কৰাৰ দায়িত্বত আছো আৰু মোৰ এই বিশ্ব ব্ৰহ্মাণ্ডৰ ভাৰ বহন কৰোতে কৰোতে মোৰ এই শৰীৰটো ব্ৰজ্যতকৈও কঠিন হৈ গৈছে আৰু এই ব্ৰজ্যসমূহ শৰীৰত যি কোমল ভৰিৰে গুৰি মাৰি দিছে মই বুজি পাইছো গুৰুদেৱ কিমান কষ্ট পাইছে কিমান দুখ পাইছে পাৰে যদি মোক ক্ষমা কৰক ক্ষমা কৰক ক্ষমা কৰক আরে হি বুলি শ্রী হরি আর ভৃগুমুনির পাবে ধরি ধুয়াই প্রভুই ও মুনির শরণ জগতর ঈশ্বর হইও ঈশ্বর পুরুষ নারায়ণে মহাভক্ত ভৃগুমুনির শরণ যুগল ধুয়াই দিলে তার পাছত তেখেতে কি কৰিলে স্বর্ণ হাতে বহাই দিলা সোণৰ হাতত প্ৰভু নাৰায়ণে ভৃগুমুনিক বহুৱাই দিছিল আর কেশে চৰণ মচি দিলা প্ৰভু নাৰায়ণৰ চুলিৰে ভৃগুমুনিৰ চৰণ দুখন মচি দিছিল আর নম্র খুরে প্রভুই ও কহিবেলা ক্ষমা করক গুরুদেব মোক ক্ষমা কৰক নাজানি নুশুনি অধমে কি কৰ্ম কৰি পেলালো মোক ক্ষমা কৰক
ক্ষমা কৰক মই কাবৌ কৰিছো মোক ক্ষমা কৰক হে মুনিবৰ মই জানো ব্ৰাহ্মণৰ এই সুকোমলটো ভৰি মোৰ এই ব্ৰজসম শৰীৰত গুৰি মাৰি দিওঁতে আৰু বেলেগ কৰবাত দুখ পাইছে নেকি এই কথা শুনি ভৃগু মুনি অবিস্ময় মানে কি কৰো কলৈ যাওঁ কি কৰো কলৈ যাওঁ হে প্ৰভু নাৰায়ণ মোৰ সমান মহামূঢ়মতী এই ত্ৰিভুৱনত কোনেই নাই প্ৰভু 28 সহস্ৰঋষিৰ নিৰ্দেশ মতে মই তোমাৰ কাষলে প্ৰমাণ চাব আহি মহামূৰ্খামি কৰিছো পাৰে যদি মোক ক্ষমা কৰক পাৰে যদি মোক ক্ষমা কৰক ও এহি বুলি ভৃগু মুনি কান্দি বেলা গিলায় আর শান্ত নারী নারায়ণে কহিবে লাগে ও শান্ত নারী নারায়ণে মুনিবৰ বেয়া কথা ভকতে কান্দিব নাপায় ভকতে কান্দিলে মোৰ বৰ দুখ লাগে কিয়নো এই ভকতৰ বাবে মই সৰ্বকাম কৰো আৰু ভকতৰ দুখ কষ্ট মই ততালিকে হৰো মোৰ ভকতে মোৰ চৰণ যুগল চিন্তা কৰে পুৱা গধূলিৰ প্ৰতিটো ক্ষণতে কিন্তু আজি মোৰ ইমান সৌভাগ্যৰ দিন আজি মই মোৰ ভকতৰ পদচিহ্ন মোৰ হৃদয়ত আঁকি ল'বলৈ পালো ইয়াতকৈ আৰু সুখৰ কথা কি থাকিব পাৰে মুনিবৰ হে মুনিবৰ ইতিহাস সাক্ষী হৈ ৰব তোমাৰ এই পদচিহ্ন মোৰ হৃদয়ত আঁকি থলো শ্ৰীবৎসৰ পান্তিৰূপে ত্ৰিজগতে বিদিত হৈ থাকিব এই কথা তোমাক কলো নিশ্চয় জানিব কথা শুনি ভৃগু মুনি মহালজ্জা কান্দি কান্দি ভৃগু মুনি কান্দি ভৃগু মুনি বিষাদিত মনে মহাভক্ত ভৃগুমুনি পুনৰ সেই সৰস্বতী নদীৰ তীৰলৈ প্ৰস্থান কৰিলে আৰু উভতি আহি সেই সৰস্বতী নদীৰ তীৰত থকা 28 সহস্ৰঋষিক কলেগৈ কি কলেগৈ ও কান্দি কান্দি ভৃগুমুনি পৰীক্ষা কৰিলো হব বুজি পালো কৃষ্ণ বিনে আন নাই বিষ্ণুই হল শ্রেষ্ঠ দেব ভাই ও পরীক্ষা করিলু হব বুঝি পালো কৃষ্ণ বিনে আননা গতিকে হে মোৰ পৰম শ্ৰদ্ধা ঋষিমুনি সকল ও কৃষ্ণয়ে ক দেৱ দুখ হৰি ও কাল মায়াদিরু অধিকারী ও কৃষ্ণ বিনে শ্রেষ্ঠ দেবনা হিনাহি আর সৃষ্টি স্থিতি অন্ত পারি দেব ও তান্ত বিনে আনো নাহি কেও জানিবা বিষ্ণুকে সমস্ত জগতে সার
পৰম শ্ৰদ্ধাৰ আই মাতৃসকল আৰু পৰম শ্ৰদ্ধাৰ বাপ বান্ধৱসকল, শ্ৰীমদ ভাগৱতৰ মংগলাচৰণ আৰু ঋষি প্ৰশ্নত আছে, মৎস্য কুৰ্ম আদি অংশ অৱতাৰ যাৰ ঈশ্বৰ কৃষ্ণ কৰো কৌটি নমস্কাৰ। ও নারদ তো বিষ্ণু আসন্ত আর বৈকুণ্ঠ তময়ী নেথাকুরই যোগীর হৃদয় ওয়েরি সমুদায় ও থাকু ভকতর কীর্তন চাই। নমো ভগৱন্ত হে হৰি করুণা সাগৰ। কৃষ্ণ কৃষ্ণ বিনে শেষ ও যাদব রাম হরি মাধব রামে, যাদব রাম হরি মাধব রামে, এ ভাগৱতৰ পদ ইটোই অমৃত সমানে। আমি অতি মূঢ়মতি একোকে নাজানো,